박산 질라는 생각하나 이니카지 할라마오 레벤람 세리몽니 사제 시구가 가운이 비치고 지구프리진단 순환 지구프지구 웨스벵골람 사이클론전 사는 시구니 지구고하 우리사 하던 세우부 사이클론전 사업내 시구니 지구고하 아삼 하던 세우 코로나 바이러스 가글럽자는 시구니 온주매까지 사시주 단지바심 소위배 Lockdown chili pibai thanai shumongne Baksa zilani nikasi police bada ni singao thanai Bharat Bhutan simna serni Nei nong santipura gikrong thanai jatai janani thangu Pisayana gauni bishiko kukri jeng dan sonani no singao phobnani dendeng Mithinu mannai badibla thangnai jibri me kalarao Bishi pisay sanai jeng nokorari najlaine ni jahanao Pisay leben ram seria gauni ne anga bishi satam gothoni bima Pesi ram seriko gauni ne gongse kukri jeng dan sonani No singao ne phokpumanani dene जाहनाव गामियाव सानबा गाहाम फेसिनि नुखौ नुनो मोनैलाय सानबा गाहाम फेसिखौ नुनो मोनैयाव गामिनि सुबुंफोरा फेसिया बबाव थांदों होननानै खौरां लाबाय थानायनि उनाव मैया 20 मे खालियारखारि लेबेनराम सारिया जाथायनि सोमोन्दै जायगानिनो गामि बोराय थामहिनबा गावबुरानो फोरमायना होयो लोगो लोगो गावबुराया जाथायनि सोमोन्दै पुलिसनो खौरां हरो खौरां हरनाय लेखा पुलिसा जाथाय थिलियाव थांनानै जाथायनि सोमोन्दै संदान होयो मेजिस्ट्रेट मनोज देलेनि नुजाथिनायाव न' सिंनिफ्राय गोथै शवखौ जावखांनानै दिहुननाय जायो आरो उनाव गोथै देहाखौ मुसलपुरनि डाक्टर रवि बर' गोसोखां देहा फाहामसालियाव पस्ट मर्टेमनि थाखाय दैथायहरनाय जायो उनाव दायनिगिरिखौ पुलिसा खानानै जोबथेसालियाव दैथायहरो তারপরে খবর পাই আমি আহিলো আহি যেতে কোট গল তোমার মাইকিটো বলি কওঁতে তাকতো আৰু গোটেই গাঁৱৰ মানুহে কৈছে ইয়াৰ সদায় কাজিয়া হয় দুই তিনি বছৰ ধৰি তেওঁলোকৰ সদায় মারপিট হৈ থাকে তাৰপিছত তুমি আৰু যি কৰিলা কৰিলা আৰু আমি বাচ্চাটোক সুধিলোঁ বাচ্চাটোক সোধোঁতে মামা ইফালে দক্ষিণফালে গ'ল আৰু কোনোদিন নাহিম বুলি এনেকৈ কৈ গ'ল আমি আৰু তেতিয়া নৰ্মেলভাৱে ভাবিছোঁ ক'ৰবাত গৈছে আৰু আগা পিছাও তেনেকৈ গৈছিল গতিকে 24 ঘণ্টা তুমি খবৰটো আমাক দিব লাগিব ক'ত আছে মানুহজনীৰ সন্ধান দিব লাগিব তো ঠিক ঠাক আজি আমাৰ ঘৰত গৈছিল মোৰ ঘৰত গৈ পেলাই কলাক মই যোৱাকালিও আপোনাক লগ ধৰিব আহিছোঁ লগ পোৱা নাই মই অৱশ্যে যোৱাকালি বাহিৰত ডিউটিত গৈছিলোঁ মধুপুৰ গাঁৱত তো আজি ৰাতিপুৱা আহি সি কলাক মই ফুকুৰি দি মানে কাটি মাৰিছোঁ ক'ত আছে মানুহজনী বুলি মই সোধাত নাই মই মানুহটো মাৰি মাৰি পেলাইছোঁ বাবু স্বীকাৰ কৰিছোঁ তাৰপিছত ক'ত আছে মানুহজনী কেনেকৈ কাটিছা বুলি দাদি বুলি কৈছিল কিন্তু ফুকুৰি দেখা পাইছোঁ এতিয়া ফুকুৰি দি কাটি কাটিছোঁ তাৰপিছতে ঘৰৰ ভিতৰতে একদম আৰামত চেণ্টেন নোলা কৰি মই ৰাখি থৈ দিছোঁ মাটি দি জাপি পেলাই ৰাখি আপোনাক যাই কৈছে কৈছে সেইখিনিয়ে কথা কি নাম আছিল তেখেতৰ খুশি ৰামচিয়াৰী এই মৃত মৃতকৰ নাম মৃতকৰ নাম আৰু মাৰিছে কোনে এইটো লেবেন ৰামচিয়াৰী কিমান বয়সৰ হ'ব মৃত এইটো মৃতজনী 48 বুলি কৈছে ই তেওঁৰ গিৰিয়েকে ল'ৰা ছোৱালী চাৰিজন না তিনিজন কিমান আছে আৰু ডাঙৰজন কোম্পানীত গুৱাহাটীত চাকৰি কৰে বুলি এতিয়া জানিব পাৰিছোঁ কি জেগা এইখিনি নাম এইখিনি জেগাটো হ'ল ভূটানখুটি ৰেভিনিউ গাঁৱৰে 2 নম্বৰ শান্তিপুৰ চুপা ডিঙিটো চিঙা নাই ডিঙিত লাগিছিল নলিত তাৰপাছত য'তে ত'তে পাইছোঁ তাত তাতে তাতে মাৰিছোঁ লাইন চাইন নাছিলে আন্ধাৰ ৰাতি মনত নাই হেল্ল' প্ৰথম কি ঘৰতে খুৱাইছিলে নে মাথাত খুৱাইছিলে মই শুনিছোঁ মই ইনকুৱেষ্ট কৰি আছোঁ কলাই সাৰি থাকে আৰু কেতিয়াবা আহে কেতিয়াবা যায় কৰি দাও দি নহয় কেলৈ মাৰিলে আপুনি মাৰাটো তাই চৈধ্য চৰি 23 মাৰ্চত আহিছিলে ক'ত যাই আছিলে নাজানো মোটামুটি জগাটো 6 অক্টোবৰ 2019 গৈছিলে তাৰপিছত 23 মাৰ্চত আহিলে 23 মাৰ্চ কেতিয়া 2019 চনৰ বিশ্বত আহি আহাতে আহিব নিদিব গাঁৱৰ মানে মোৰ বাই আছে গাঁৱতে নিজৰ বাই আপোনাৰ নিজা বাই 23 মাৰ্চত আপোনাৰ ঘৰত আহিছিলে নে ক'ত আহিছিলে মোৰ ঘৰত আহিছিলে আপুনি থাকিব নিদিলে মই থাকিব নিদিলে তালাক দিব লাগিব মানে পান চিঙা চিঙি কৰি পেলাই এৰি দিব লাগে মই আৰু জীৱনত নাৰাখো টক বুলি কৈ দিছে মানে লকডাউন পাছত দি পেলাই মানুহ আপুনি তালাক দিব লাগিব বুলি কৈছিলে
মিয়া নিশি মিয়াও গোপ্রা পানি খাবারলাই আর সাইকেল জমি থাকায় ওয়েস্ট বেঙ্গলাও সানী সুগুন জিউ পোহাজানি খোরাং মনে যাদ আর উড়িষ্যা হাদরসাও সানী সুগুন জিউ পোহাজানি খোরাং মনে যাদ মিয়া নিশি মিয়াও গোপ্রা পানি খাবারলাই আর সাইকেল জমি থাকায় ওয়েস্ট বেঙ্গলাও সানী সুগুন জিউ পোহাজানি খোরাং মনে যাদ আর উড়িষ্যা হাদরসাও সানী সুগুন জিউ পোহাজানি খোরাং মনে যাদ আসামও কোভিড নাইন্টিনজন গাকলাবজান সুগুনি অঞ্জমা গাছি সা সেজৌ দাইনজিবা জন যাবাই বিনি মাদাও সা ব্রিজ দাইন জন ফাহামনে হানাই যাবাই সেজৌ থামজি জনা দাসিম জুজিগাছি দো সা ব্রিয়া জিউ খোমালাংবাই আর সা থাম গুবন হাজোসেও দিতে হরাই যাবাই দিনের রাদাবাইসিনিসে গোজন্থ